এয়া গাইজ দেখিব পাইছে এতিয়া আমার মাহিয়ে এক অতি নির্মমভাবে পোহা কৈছে তাই বিষয়ে পুই আছে এটা এই আমার আইতা আইতা গালি পাইছে এয়া আমার পুয়ালর ডাঙর বংশধর এয়া মাজু মাজু বংশধর সৌ বংশধর বর্তমান গুৱাহাটীত হেল্ল' এটা আমার মেইন পাগলটো ঘর পলালে মই এটা আজি বেলেগ ড্রেসত আছো আৰু মই মোৰ নিজৰ ট্ৰেডিচনেল ড্ৰেছত আছো আৰু মই নুকি ছোৱালী আপোনালোকে হয়তো গম পাব পাছলৈ আৰু মই কোন সম্প্ৰদায়ৰ ছোৱালী সকলো গম পাব মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু মই আজি আপোনালোকক এনেকুৱা এটা ফেষ্টিভেল দেখাবলৈ গৈ আছো মই বহুত গৌৰৱ অনুভৱ কৰোঁ মই যিটো ফেষ্টিভেল দেখাবলৈ গৈ আছো মই সেই ফেষ্টিভেলৰে জীয়ৰী হয় আজি মই আপোনালোকক দেখাম যিটো ফেষ্টিভেলত অসমত এনেকুৱা বহুত ফেষ্টিভেল আছে য'ত নেকি মাছ মাংস আৰু এলকহল সেনেকুৱা সব বস্তু ওলায় কিন্তু আমাৰ আমাৰ বিহুত মানে মাছ মাংসটো খায় কিন্তু ৰাগিয়াল বস্তু এলকহল জাতীয় এনেকুৱা বস্তু কোনো বস্তুৱেই সেৱন নকৰে কাৰণ আমাৰ এই বিহুটোত মানে এই বহাগ বিহুটোত খান্তি মানে আমি আমি চাংকেন বুলি কওঁ এই চাংকেনত কোনো মানুহে তিনিদিন আমাৰ মূৰ্তি নামঘৰৰ পৰা তললৈ অনা হয় মানে মন্দিৰৰ ভিতৰৰ পৰা তললৈ আনি গা ধুওৱা হয় এইকেইদিনত আমাৰ মানুহখিনিয়ে কোনো ধৰণৰ জীৱ হত্যা নকৰে গছৰ পাত নিছিঙে গছৰ গুটি নিছিঙে কোনো ধৰণৰ মানে যিখিনি লাগতিয়াল বস্তু তেওঁলোকে আগতেই গোটাই ল'ব এই মূৰ্তি নমাৰ আগতে তেওঁলোকে সকলোখিনি গোটাই লয় আৰু আমাৰ মূৰ্তিখিনিক ফ্ৰা বুলি কয় মানে ভগৱানক আমি ফ্ৰা বুলি কওঁ মানে এই ফ্ৰা যেতিয়া আমাৰ তলত থাকিব মানে মন্দিৰৰ ভিতৰৰ পৰা যেতিয়া তললৈ আনিব সেই কেইদিনত আমাৰ কোনো ধৰণৰ জীৱ হত্যা নকৰে কোনো ধৰণৰ ৰাগিয়াল বস্তু নাখায় আৰু কোনো ধৰণৰ গছৰ পৰা গুটি নিছিঙে পাত নিছিঙে একোৱেই নকৰে তেওঁলোকে আৰু এইকেইদিনত আমি সদায় মূৰ্তি গা ধুৱাবলৈ যাওঁ আৰু ময়ো আজি মূৰ্তি গা ধুৱাবলৈ যাম মই আপোনালোককো দেখাম মই গোটেইখিনি দেখাব নোৱাৰোঁ কাৰণ মই বহুত কম সময়লৈ আহিছিলোঁ সেইটো কাৰণে মই অকণমানহে দেখাব পাৰিম কিন্তু মই গোটেইখিনি আপোনালোকক দেখাব নোৱাৰিম তাৰ কাৰণে মই দুখিত তাৰ কাৰণে মাফ কৰি দিব ফাইনেলি মাহঁতৰ ঘৰ আহি পাই গ'লোহি আৰু পাই মই চাহ তাহ খাই কাপোৰ সলাই ল'লোঁ কাপোৰ মানে মই এতিয়া মোৰ পূৰা ট্ৰেডিচনেল ড্ৰেছ পিন্ধিলোঁ মোৰ ট্ৰেডিচনেল ড্ৰেছটো কেনেকুৱা লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাব হয়তো আপোনালোকে গম পাইছেই মই খামতি ছোৱালী হয় মোৰ চেনেলটোৰ নামটোৱেই হৈছে খামতি ছোৱালী কল্যাণী আৰু মই খামতি ছোৱালী হয় আৰু মোৰ ট্ৰেডিচনেল ড্ৰেছটো আজি আপোনালোকক দেখাম কেনেকুৱা লাগে জনাব এতিয়া আমি যাম নামঘৰলৈ আৰু তাত আমাৰ মূৰ্তি নামিছে মানে আমাৰ মূৰ্তিখিনি মন্দিৰৰ ভিতৰৰ পৰা তললৈ আনিছে আনি পেলাই তাত গা চা ধুৱাই নিয়ম চিয়ম কৰে মই সেইখিনি নিয়ম আপোনালোকক এতিয়া দেখাম খামতি সম্প্ৰদায় মানুহেখিনিয়ে ন কেনেকৈ বিহু পাতে মানে তেওঁলোকৰ বহাগ বিহুটো কেনেকুৱা মই আজি আপোনালোকক অকণমান দেখাম আৰু এইফালে আমাৰ টুইন দুজনী টুইন নহয় বাৰু এজনী ভাগিন হয় আৰু এজনী মোৰ বেটী আৰু এতিয়া মই আপোনালোকক দেখাবলৈ গৈ আছোঁ আমাৰ বহাগ বিহুটোনো কেনেকৈ পাতে আৰু নিয়মখিনি মই অকণমান আপোনালোকক দেখুৱাম আমি এতিয়া গৈ আছোঁ এইফালে দেখিছে এইয়া বাল্টিং লৈ গৈ আছোঁ বাল্টিং কিয় কাৰণে লৈছোঁ গমটো পাইছে চাগে মানে আমাৰ একো নহয় মানে আমাৰ মূৰ্তি গা ধুৱাবলৈ যাওঁ এতিয়া মানে আমাৰ মূৰ্তিখিনি নামঘৰৰ ভিতৰত ৰখা হয় আৰু এই বিহু তিনিদিন মানে মূৰ্তিখিনি নামঘৰৰ ভিতৰৰ পৰা আনি বাহিৰলৈ আনে আৰু বাহিৰত মূৰ্তিখিনি তিনিদিন গা ধুৱায় আৰু সেইকাৰণে আজি এয়া মই বাল্টিং লৈ ওলাইছোঁ মূৰ্তি গা ধুৱাবলৈ
আমি গৈ আছো নাম এতিয়া নাম ঘৰ পামগে আৰু এয়া মোৰ লগত মোৰ বা এয়া চব আমি দুজনী গৈ আছো বাল্টিং লৈ লৈ আৰু আমি এতিয়া আহি এয়া নামঘৰ পাই গ'লোহি নামঘৰ গেটেদি আমি সোমাইলোঁ ইমান ধুনীয়া সৰু টিকলি এজনী গালে পিন্ধি আছে ৱাও আৰু এয়া এইফালে দৌল আছে এয়া দেখিছেনে এইটো এটা দৌল হয় এই দৌলৰ ভিতৰতো বুদ্ধ মূৰ্তি ৰখা হৈছে আমি ইয়াতো পানী ঢালিম মানে ইয়াৰ মূৰ্তিখিনিও গা ধুৱাম আমি আমাৰ বহাগ বিহু বুলি নহয় আমাৰ কোনো ফেষ্টিভেলতে ৰাগিয়াল বস্তু কোনেও সেৱন নকৰে আজি মই বহুত ফেষ্টিভেললৈ গৈছোঁ বা বহুত কিবা মেলা কিবা কিবি এনেকুৱা ফুৰিছোঁ কিন্তু তাতো দেখোঁ মানে মাছ মাংসৰ পৰা ধৰি ৰাগিয়াল বস্তুৰ পৰা ধৰি সকলোবিলাক দোকানেই মই তাত দেখোঁ কিন্তু আমাৰ ফেষ্টিভেললৈ এদিন আহি চাবচোন আপোনালোকে দেখিব কোনো দিনেই আমাৰ ইয়াৰ ৰাগিয়াল বস্তু নোলায় কোনোৱে সেৱনো নকৰে সেইকাৰণে মই সঁচাই বহুত গৌৰৱান্বিত মই এজনী খামতি ছোৱালী হয় মানে আমি ট্ৰাইবেল হৈও আমি কোনো দিন কোনোটো ফেষ্টিভেলতে আমি ৰাগিয়াল বস্তু সেৱন কৰা নেদেখিলোঁ ৰাগিয়াল বস্তু ওলায় বুলিও আমি গমেই নাপাওঁ মানে সঁচাই সেইকাৰণে আজি মই বহুত গৌৰৱান্বিত মই খামতি ছোৱালী আৰু মই কোনো দিন কোনোটো ফেষ্টিভেলত কোনোটো বিহুত মই ৰাগিয়াল বস্তু সেৱন কৰা কাকো নেদেখিলোঁ আৰু নেদেখিলোঁ মানে নেখায়ো কেতিয়াবা খায় বেলেগ মানে ফেষ্টিভেল বা বিহু চিহুত এনেকুৱাত কোনোদিন নাখায় বাহিৰত নাখায় বুলি মই নকওঁ সকলোৱে খায় কিন্তু আমাৰ ফেষ্টিভেল বা বিহু এনেকুৱা হ'লে আমাৰ ৰাগিয়াল বস্তুটো কোনোদিন সেৱন নকৰে আৰু এয়া এইফালে এই সৰু ঘৰটোতে আছে বুদ্ধ মূৰ্তিখিনি আৰু এইখন নাৱৰ নিচিনা দেখিছে ইয়াতে পানী ঢালি দিলে এনেকৈ ভিতৰত এটা চকৰি আছে আৰু ইয়াত সৰু সৰু বুদ্ধ মূৰ্তিখিনি আছে এই চকৰিটোৱে গোটেই মূৰ্তিখিনি গাতে পানী ছটিয়াই দিয়ে আমি তেনেকৈয়ে মূৰ্তি গা ধুৱাওঁ ইয়াত পানী ঢালি দিওঁ চাবচোন এয়া মই এতিয়া ইয়াত পানী ঢালি দিম আৰু পানী ঢালি দিয়াৰ পাছতে চকৰিটো ঘূৰি যাব আৰু ঘূৰি গৈ মূৰ্তিখিনি সকলো গোটেইখিনি মূৰ্তিকে গা ধুৱাই দিব আৰু এতিয়া মই ইয়াৰ দৌলৰ ভিতৰত থকা মূৰ্তিখিনি গা ধুৱাম মই পানী ছটিয়াই ইয়াৰ দৌলৰ মূৰ্তিখিনি গা ধুৱাইছোঁ আৰু ইয়াৰ পাছত মই এই দুজোপা নাহৰ গছ দেখিছেনে মানে নাহৰৰ ডালেৰে পুতি গছ বনাই থৈছে মই ইয়াত কিয় পানী ঢালিছোঁ বাৰু জানে জানে কাৰণ ভিতৰত আমাৰ মূল গ্ৰন্থ ত্ৰিপিটকখন আছে আৰু যিখিনি ডাঙৰ বুদ্ধ মূৰ্তি সেইখিনিও আছে আনিব ন সেইখিনি আনিব পৰা নাই সেইকাৰণে তাৰ পৰা এডাল ৰছী ইয়ালৈ নাহৰৰ গছডালত বান্ধি থৈছে আৰু আমি ইয়াতে পানী ঢালোঁ মানে আমাৰ সেইখিনি মূৰ্তিক গা ধুওৱা হৈ যায় আৰু এইজোপা দেখিছেনে এইজোপা আহত গছ এইজোপাক আমি কিয় গা ধুৱাইছোঁ বাৰু জানেনে কাৰণ গৌতম বুদ্ধই ইয়াৰ তলতেই জ্ঞান লাভ কৰিছিলে ইয়াৰ তলতেই ভগৱান বুদ্ধই বুদ্ধত্ব লাভ কৰিছিলে সেইকাৰণে আমি এই আহত গছজোপাকো পূজা কৰোঁ আমি ইয়াতে সেৱা কৰোঁ আৰু এয়া হৈছে আমাৰ মূল নামঘৰ ভাগ দেখিছে আমি ইয়াতে প্ৰাৰ্থনা কৰোঁ এয়া ইয়াৰ ভিতৰত ডাঙৰ ডাঙৰ মূৰ্তিখিনি আছে এইখিনি বাহিৰলৈ নিবলৈ অসুবিধা হয় সেইকাৰণে এইখিনি ভিতৰতে ৰাখিছে আৰু মই আপোনালোকক কৈছিলোঁৱেই ইয়াৰ পৰা বাহিৰলৈ এনেকৈ ৰছী বান্ধি থৈছে আমি তেনেকৈয়ে গা ধুৱাওঁ কাৰণ এইখিনি নিয়াত বহুত অসুবিধা বহুত গধুৰ ডাঙৰ হয় সেইকাৰণে এইখিনি নামঘৰৰ ভিতৰতে ৰাখে বাকী সৰু সৰুখিনি বাহিৰলৈ দেখিলে মই ধুনীয়াকৈ এটা প্ৰাৰ্থনা কৰি ললোঁ মানে প্ৰাৰ্থনা গাই মই সেৱা কৰি ললোঁ আৰু এয়া হৈছে গোল্ডেন পেগুডা এয়া দেখিছেনে এয়া হৈছে গোল্ডেন পেগুডা আমাৰ এই বিহুটোত আমি পানী খেলোঁ মানে আমি পানী ছটিওৱা ছটিও কৰি ইজনে সিজনক আমি পানী ঢালোঁ আৰু আমি এনেকৈয়ে ফূৰ্তি কৰোঁ মই সেইখিনি আপোনালোকক দেখাব নোৱাৰিলোঁ কাৰণ সেইটো সময়ত মই নাছিলোঁ পাছত মই সুবিধা হ'লে আপোনালোকক সকলোখিনি দেখুৱাম আৰু এয়া শেষত আমি মাক সেৱা কৰিলোঁ সেৱা কৰি ঘৰলৈ যাবলৈ ওলালোঁ আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু মোৰ ক'ৰবাত ভুল হ'লে আপোনালোকে সকলো শুধৰণি কৰি দিব আৰু মোক মাফ কৰি দিব ধন্যবাদ